নমস্কাৰ বন্ধু বান্ধৱীসকল প্ৰথমে আপুনি আৰু আপোনাৰ পৰিয়াললৈ শুভেচ্ছা জ্ঞাপন কৰি আজিৰ আমাৰ ভিডিঅ' টপিকটো আমি ষ্টাৰ্ট কৰিবলৈ লৈছোঁ। বন্ধুসকল, যিসকলে অবজেকশ্যন ফৰ্ম ফিল আপ কৰিছে বা অবজেকশ্যনৰ কাৰণে এপ্লিকেশ্যন কৰিছে সেইসকলে যদি এতিয়া অবজেকশ্যনৰ মানে কিহৰ ভিত্তিত অবজেকশ্যন কৰিলে আৰু প্ৰুফ যদি কৰিব নোৱাৰে তেন্তে সিহঁতৰ নামত অভিযোগ এটা দাখিল হ'ব। এই অভিযোগৰ ভিত্তিত আপোনাৰ কি 50,000 টকা জৰিমনা আৰু লগতে 5 বছৰৰ কাৰাবাস খাটিব লাগিব। তো বন্ধুসকল, এই এনআৰচিৰ যে অবজেকশ্যন প্ৰক্ৰিয়া চলিছিল, অবজেকশ্যন প্ৰক্ৰিয়াৰ চলিত অৱস্থাত মাননীয় সুপ্ৰিম কোৰ্টৰ পৰা এটা নিৰ্দেশ জাৰি কৰা হৈছিল কি যে যিসকলে ভুৱাভাৱে আপোনাৰ অবজেকশ্যন দাখিল কৰিব বা সিহঁতে একো জানি নেজানি এনেই এপ্লিকেশ্যন কৰি দিব অবজেকশ্যনৰ আৰু সিহঁতে যদি সেইটো প্ৰমাণিত কৰিব নোৱাৰে তেন্তে সেইসকলৰ আৰু যদি ভুৱাভাৱে যদি এইটো এপ্লিকেশ্যন কৰে বা অবজেকশ্যন কৰে তেন্তে সেইসকলৰ কি আপোনাৰ 50,000 টকা জৰিমনা আৰু লগতে 5 বছৰৰ কাৰাবাস সিহঁতৰ খাটিব লাগিব। তো বন্ধুসকল, আপোনালোকে নিশ্চয় জানে আপোনালোকৰ ওচৰ পাজৰৰ বহুতো এনেকুৱা মানুহ আছে যিসকলৰ অবজেকশ্যন আহিছে, সেইসকল ব্যক্তিক কৈ দিব যে সিহঁতে যেন অবজেকশ্যনৰ হিয়াৰিঙত গৈ অবজেকশ্যনৰ যিটো নোটিছ আছে নোটিছৰ বিপৰীত পৃষ্ঠাত সিহঁতে অবজেকশ্যনকাৰীৰ সম্পূৰ্ণ তথ্য সেই এলআৰচিআৰ বা বিষয়া কৰ্মচাৰীৰ পৰা লিখি লৈ আহে। এইটো যাতে কৰাত সিহঁতৰ একো ভুল নহয়, এইটো যেন লিখি লৈ আহে। চাওক, যদি কোনোবা এজন দুষ্কৃতিক কোনোবা এজন ব্যক্তিয়ে যদি ধৰিব পাৰে আৰু সিহঁতৰ যদি 50,000 টকা জৰিমনা আৰু লগতে 5 বছৰৰ জেল হয় তেন্তে আৰু যিবিলাক দুষ্কৃতি আছে সেইবিলাক একেবাৰে সতৰ্ক হৈ যাব আৰু ভৱিষ্যতে এনেধৰণৰ কাৰ্যৰ পৰা বিৰত থাকিব। তো মাননীয় সুপ্ৰিম কোৰ্টৰ পৰা এইটো আকৌ সকলোলৈ মনত পেলাই দিছে, যদি কোনোবাই ভুৱাভাৱে অবজেকশ্যন দাখিল কৰিছে তেন্তে তেখেতৰ 50,000 টকা জৰিমনা আৰু লগতে 5 বছৰৰ কাৰাবাস খাটিব লাগিব। তো বন্ধুসকল, আজিৰ ভিডিঅ'ত এইখিনিতে বাই।